কওক সোমাই আহিছো দেখিছ গাইজ এতিয়া ইয়াত বহি পেনে খোৱা কেবিনবোৰ দেখাই আছো বোলে কেনেকুৱা ইউনিক বনাই চাওক প্ৰত্যেকটো কেবিন বেলেগ বেলেগ এবাৰ সোমাই যাওঁ আহক এটা কেবিনৰ ভিতৰলৈ নমস্কাৰ বন্ধু অকল ডিব্ৰুগড়ত আকৌ এখন নতুন ৰেষ্টুৰেণ্ট অপেনিং কৰিলে আৰু এজন মানুহে বিচাৰিলে মানে কি কৰিব নোৱাৰে এজন মানুহে নিজৰ হাতেৰে এই ৰেষ্টুৰেণ্টখন বনাই পিনি তৈয়াৰ কৰিছে লক্ষীনগৰ বাইলাইন থ্ৰীত আছে এইখন ৰেষ্টুৰেণ্ট আৰু ইমানেই ধুনীয়াকে সাজিছে আৰু কিমান যে ইউনিক বনাইছে এই ৰেষ্টুৰেণ্টখন তাকে দেখাবৰ কাৰণে গৈ আছো বলক এবাৰ ভিতৰলৈ সোমাই যাওঁ মানে ৰেষ্টুৰেণ্টখন কেনেকুৱা আৰু আপোনালোকে যদি মই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো প্লিজ গাইড চেনেলটো ছাবসক্ৰাইব কৰি লওক এনেকুৱা নতুন নতুন ধুনীয়া ধুনীয়া ৰেষ্টুৰেণ্টৰ ভিডিঅ' মই আপোনালোকৰ আগলৈ লৈ আহিম ত' বলক আজি এই ৰেষ্টুৰেণ্টখন দেখাম কেনেকুৱা ইউনিক আপোনালোকে খালী চাই থাকক ঠিক আছে গাইজ ৰেষ্টুৰেণ্ট খনৰ নাম হৈছে তই ভিতৰলৈ সোমাই যা এইখন চাওক মানে বহুত ইউনিক ৰেষ্টুৰেণ্ট বনাইছে এইবাৰ ভিতৰলৈ সোমাই যা আপোনালোকে আহি ভাল পাব আৰু মই এনেকুৱা একদম আপগ্ৰেড ভিডিঅ'বোৰ লৈ আহো আপোনালোকৰ আগলৈ ঠিক আছে বলক চাওক একদম তই লাহে লাহে মোক তই ৰেষ্টুৰেণ্টখন দেখাইছ হা কেনেকুৱা লাগিছে কব আপোনালোকে চাওক মই কওক সোমাই আহিছো দেখিছে কেনেকুৱা লাগিছে কওক আৰু আপোনাৰ এখন ৰেষ্টুৰেণ্ট হয় মোৰ দুৰ্গা পূজা পেণ্ডেল নহয় এইটো মানে সদায় এটা থাকিব ৰেষ্টুৰেণ্ট হয় এইবোৰ চাওক পানী পৰি আছে একদম গুহাৰ ভিতৰত মই আছো এতিয়া দেখিছে আপুনি পানী পৰি আছে ৰেষ্টুৰেণ্ট হয় এখন আহক ভিতৰত দেখাই আছো তই কেনেকুৱা লাগিছে কওক আপোনালোকে আৰু ইয়াত বহি খোৱা জেগাবোৰ মই আপোনালোকক দেখাম বোলক গাইজ এতিয়া ইয়াত বহি পিনে খোৱা কেবিন বোৰ দেখাই আছো বোলে কেনেকুৱা ইউনিক বনাই চাওক প্ৰত্যেকটো কেবিন বেলেগ বেলেগ এবাৰ সোমাই যাওঁ আহক এটা কেবিনৰ ভিতৰলে এইখন দেখিছে আপোনালোকে ইয়াত আপোনালোকে ছটা সাতটা মান মানুহ বহি পিনে খাব পাৰিব আৰু অকমান মানে আন্ধাৰ আন্ধাৰ হৈছে মানে গম পাইছো কিন্তু ইয়াৰ ভাৰটো এনেকুৱা লাইটিং কেনেকুৱা লাগিছে আৰু মেনুখন দেখি মানে একদম ৰিজনেবল প্ৰাইচ ঠিক আছে আৰু এটা বেলেগ এটা কেবি দেখাইছো কেনেকুৱা ভেটি অ তক এইবোৰ কেবিনত বহি পিনে আপোনালোকে খাব পাৰিব ঠিক আছে কেনেকুৱা লাগিছে কওক গাইজ কেনেকুৱা লাগিছে আপোনালোকৰ ৰেষ্টুৰেণ্টখন বহা মানে বহি পিনে খোৱা জেগাবোৰ আৰু এটা আৰু বোৰ দেখাই আছো বলক ইয়াত অকমান মানে আছে জেগা আছে আৰু এইটো হৈ গ'ল কাপলছৰ কাৰণে দেখিছে আপোনালোকে চ' মই এটা চিংগল মানুহৰ কাপল চাপল মোৰ কাৰণে একো নাই কোনো ত' এইটো কাৰণে বহি পেনে খাব পাৰিব দুৰ্গা পূজাৰ মণ্ডপৰ নিচিনা লাগিছে ভাল লাগিছে কিন্তু এইটো সদায় থাকিব ঠিক আছে ভাল লাগিছে কিবা এটা এইটো কাপলছৰ কাৰণে মোক মালিকজনে কৈছে এইটো স্পেচিয়েলি কাপলছৰ কাৰণে বনাইছো বোলে ত' ইয়াত বহি পেনে আপোনালোকে খাব পাৰিব আৰু এটা চখ পানীত নামি পেনেও আপোনালোকে ইয়াতে ফুড এনজয় কৰিব পাৰিব ঠিক আছে এইবোৰত দেখিছে আপোনালোকে চলক এবাৰ ওপৰলৈ যোৱা এটা মানে জেগা আছে আৰু এইটো মই প্ৰথম উঠিছো কেনেকুৱা লাগিছে চিৰিবোৰ পূৰা ষ্ট্ৰং আছে দেখিছে ধুনীয়া আৰু ওপৰত বহা খোৱা জেগাটো অ' মাই ঘট হা হা ওপৰলৈ ওপৰলৈ চেনেলটো খুলি যাব লাগিব কাৰণটো কৈ আছো বলক হা কেনেকুৱা লাগিছে গাইজ কক কেনেকুৱা লাগিছে এতিয়া গাদ্দিত পুৰা বহি বহি ধুনীয়াকে আপোনালোকে ফুড এনজয় কৰিব পাৰিব আৰু এনেকুৱা ৰেষ্টুৰেণ্ট ডিব্ৰুগড় সঁচাকৈ বহুত ইউনিক বনাইছে আৰু এই ৰেষ্টুৰেণ্টখন এজন মানুহে কোনো ডিজাইনৰ কোনো হেল্প নোলোৱাকে নোলোৱাকে কোনো আৰ্কিটেকচাৰৰ হেল্প নোলোৱাকে অকলে নিজে ডিজাইন কৰি নিজে বনাইছে বুলি এখন ৰেষ্টুৰেণ্ট ত' অ'নাৰজনৰ লগত মই কথা পাতিম মেনুখন দেখাওঁ বোলো কি কি আইটেম ইয়াত এভেইলেবল আছে পোৱা মানে পোৱা যায় ৰেষ্টুৰেণ্টখন কি কি পোৱা যায় ঠিক আছে ত' কেনেকুৱা লাগিছে ভাৰতটো চাই লৈ এবাৰ ৰেষ্টুৰেণ্টখন এনেকুৱা ইউনিক ইউনিক কেবিন বহুত আছে চাই কেনেকুৱা লাগিছে ত এনেকুৱাবোৰ কেবিনৰ ভিতৰত আপোনালোকে বেলেগ এটা মানে দিবলৈ চেষ্টা কৰিছে ভাল লাগিছে কিবা এটা মজা আৰু এইবোৰ কোনো মানে একদম আৰ্টিফিচিয়েলি কোনো থাৰ্মকল চাৰ্মকল দি বনোৱা নহয় এইখিনি গোটেই মালটো মানে একদম চিমেণ্ট দি কিবা বেলেগ ধৰণে বনোৱা দেই ভাল লাগিছে কিবা মানে ডিব্ৰুগড় নাই এনেকুৱা ৰেষ্টুৰেণ্ট এনেকুৱা ডিব্ৰুগড় এনেকুৱা ইউনিক ৰেষ্টুৰেণ্ট নাই আছে বহুত ধুনীয়া ধুনীয়া এইখন লেভেল নাম হৈছে মেন্যু কাৰ্ডখন আপোনালোকে চাই লওক একদম ৰিজনেবল প্ৰাইচত ৰ'ল চাওক আপোনালোকে চল্লিছ টকাত ৰ'ল পঞ্চাছ টকাত ৰ'ল চিকেন ৰল ছেভেণ্টি ৰুপিজ এগ ৰ'ল এইট্টি ৰুপিজ আৰু গোটেই মেনিউখন আপোনালোকে চাই লওক প্ৰাইচ লিষ্টটো ভিডিঅ'টো প'ষ্ট কৰিব চাই ল'ব আৰু ইয়াৰ খানা এটা টেষ্টটো কেনেকুৱা অকণমান মই এনেই চাওঁ ৰ'লেকে খাওঁ ৰ'ল যদি দেখালো মই প্ৰথম বলক গাইজ ৰেষ্টুৰেণ্টখনৰ ইয়াৰ খানাটো টেষ্ট কৰো খানা মানে কি মই এটা ৰ'ল লৈছো আৰু একদম ৰিজনেবল প্ৰাইচ লিষ্টলি যিমান ধুনীয়া ৰেষ্টুৰেণ্টখন বনাইছে আৰু প্ৰাইচ লিষ্টটো মানে সঁচাকৈ বহুত ধুনীয়া দিছে মানে চল্লিছ টকাত এটা ভেজ ৰ'ল এনে এইটো ছেভেণ্টি ৰুপিজ এটা ৰাস্তা কিনাৰতে পঞ্চাছ টকা লয় ঠিক আছে ত' খাই চাওঁ বোলো কেনেকুৱা লাগে এইটো চিকেন ৰ'ল এটা মই লৈ লৈছো হাতত এনে আপোনালোকে আহিব পাৰিব খাবলৈ কাৰণে ভাল পাব

চুগাইজ কফিৰ দাম চল্লিছ টকা মাত্ৰ ফৰ্টি ৰুপিচ এণ্ড একদম কাপ ভৰাই পিনি দিছে আৰু ইয়াৰ কুৱান্তিটি ঠিক আছে প্ৰাইচটোতো একদম ঠিকে আছে প্ৰাইচ দেখালে আপোনাক কুৱান্তিটিও মজা ৰ'লটো খাই মোৰ মোৰ বহুত ভাল লাগিলে এণ্ড কফি ফৰ্টি ৰুপিচ আহি পিনে আপোনালোকে খাব পাৰে মজা পাবচাৰ ৰেষ্টুৰেণ্টখনৰ অ'নাৰ আছে আমাৰ ওচৰত দাদা আপোনাৰ নামটো জনাব মোৰ শ্ৰী দিগন্ত বৰা দিগন্ত বৰা ন হয় হয় দিগন্ত বৰা মাটিডোখৰ বিনন্দ গগৈ

আৰু তোমাৰ হেৰি চি এম ৰ ঘৰৰ তাৰপিছত পিছত চাওঁ কেনেকে কি কৰোঁ কিন্তু সেইটো এনেকে দৰে থম বুলি ভাবিছো আৰু এটা ইউনিক একদম কনচেপ্ট দিছে প্ৰত্যেকটো জেগা বহা একদম মানে মানে আপুনি কেনেকে ভাবিলে মানে একদম মানে ভাল লাগিছে কিবা এটা না মোৰ এনে কনচেপ্ট আৰু বহুত বেছি আছিলে হয় কিন্তু জেগা প্লেছ প্লেছটো কম কমৰ কাৰণে মানে থেপা থিপকা আৰু জেনেকে তেনেকে মুঠৰ চিট কেপাসিটি লৈ কেবাটো চেম্বাৰ বনাও ৰেষ্টুৰেন্টখন কিটা অপেনিং কৰিছে আপুনি ৰেষ্টুৰেণ্ট অপেনিং কৰিছিলে ইউনিক ৰেষ্টুৰেণ্ট আপোনালোকে আৰু মই এনেকুৱা নতুন নতুন ৰেষ্টুৰেণ্ট ৰিজৰ্টৰ ভিডিঅ' আপোনালোকে আগলৈ লৈ আহো চেনেলটো ছাবসক্ৰাইব কৰি লওক ঠিক আছে আৰু কেনেকুৱা লাগিলে কব কমেণ্ট বক্সত আৰু দাদা আছে অনাৰ আৰু দাদা আহিব ৰেষ্টুৰেণ্ট খাব ভাল পাব মজা বনাইছে ঠিক আছে ত' ভিডিঅ'টো কণ্টিনিউ চোৱাৰ কাৰণে থেংক ইউ বহুত বহুত ধন্যবাদ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ থাকে